Hello everyone, good morning. আপোনালোক সকলোকে মোৰ চেনেলৰ আন এটা ভিডিঅলৈ স্বাগতম জনাইছো আৰু আজি হৈছে প্ৰথম ভাদৰ 1 তাৰিখ আৰু এয়া আমি পাই গলোহি নামঘৰ এফালে সকলোৱে প্ৰসাদ লৈ আছে আসলতে 5টা বজাৰ পৰা এটা প্ৰসংগ হয় আৰু 9টা বজাৰ পৰা এটা প্ৰসংগ হয় 9টা বজাৰ প্ৰসংগৰ এয়া প্ৰসাদ দি আছে আৰু মানুহ আহি আছে গৈ আছে এনেদৰে ভাদ মাহৰ প্ৰসাদ বিতৰণ হৈ থাকে যি সকল আহে সেই সকলে নিশ্চয় আপোনালোকে দেখিছে আৰু যি সকলে অহা নাই তেওঁলোকৰ মানে বাবে জনাও যে সারি প্ৰসংগ হয় আৰু এয়া হৈছে নামঘৰৰ ভিতৰৰ অংশ য'ত গোটেই সেৱকী বহি আছে আৰু ইয়াতে প্ৰসাদ খাবলৈ দিয়া হয় যি সকলে নাম শুনিব বিচাৰে তেওঁলোক ৰখি দিয়ে আৰু যি সকলৰ মানে কম সময়ৰ বাবে আহে সেই সকল প্রসাদ লয়ে গুছি যায় তাকে বড় তো শুকাই আছিল কাপড় সবই বড় ধুনিয়াকে ধুই থৈ আছিল মই পিছফালে আগফালে সবফালে আছে মীৰ লগত অকণমান সময় থকাৰ পাছত আহিছোঁ এয়া চাকিত তেল দিব আৰু মেইন চাকিত দি থৈ আহিলোঁ চাকিও দিলোঁ আৰু এইখিনি হোৱাৰ পাছতে আজি মানে যিহেতু মি ভাগৰ আৰু নিচাৰ মানে ভাইটিৰ লগৰ ছোৱালীজনীৰ বাৰ্থডে সেইবাবে এয়া হৈছে প্ৰিপেৰেশ্যননো কি তাই যিহেতু সেইদিনাখন মই মাতিলোঁ আহিলে আৰু সেইবাবে যাব গৈ ওলাইছে সেইকাৰণে সোনকালে কেকটো কাটি দিয়া হ'ল আৰু লগতে যিহেতু মি বাৰ্থডে আৰু মানুহৰ ভিৰ কমাৰ পাছত এয়া হৈছে নামঘৰৰ মূল আসন ভাগ আপোনালোকক ওচৰৰ পৰা দেখাইছোঁ আৰু এতিয়া যাম আমি ককাহঁতৰ ওচৰলৈ ভাদ মাহৰ প্ৰত্যেকটো দিনাখনেই এনেদৰে ভকত বৈষ্ণৱ যিসকল থাকে পিছবেলালৈকে সেইসকলক আঠ খেলৰ প্ৰত্যেকটো খেলে তেনেদৰেই জলপান খুওৱা হয় আৰু মই মোৰ প্ৰথম দৰমহাৰে ময়ে বেছি সৌভাগ্য মানে কি যিটো আঁকৰি থৈছিলোঁ মই সেইটো মানে মোৰ সফল হ'ল বুলি মই ভাবোঁ কাৰণ মই তেওঁলোকক জলপান আৰু অকণমান পায়স আৰু যি মিঠাই দিবলৈ সামৰ্থ্য হ'লোঁ আচলতে সেই দিনটো মোৰ কাৰণে ইমান বেছি ভাল দিন বা মনটো ইমান বেছি ভাল লাগি আছিলে যে মই আপোনালোকক ভাষাৰে বুজাব নোৱাৰোঁ কাৰণ প্ৰথম দৰমহাৰে মা দেউতাক কিবা এটা দিছোঁ আৰু লগতে ককাহঁতকো বা যিসকল আছে তেওঁলোককো এনেদৰে অকণমান যি পাৰিছোঁ সিমানকণ হ'লেও মই তেওঁলোকক অন্ন দিবলৈ চেষ্টা কৰিছিলোঁ আৰু সেয়াই তেতিয়াহ'লে ভাল লাগে আচলতে এনেকৈ বহুত বেছি ভাল লাগে যেতিয়া নিজৰ উপাৰ্জন বুলিয়েই কৈছোঁ কাৰণ আজিলৈকে মই এনেদৰে কাকো একো দি পোৱা নাই বা আগকৰি বা খুৱাই পোৱা নাই এইবাৰে মোৰ প্ৰথম আশীৰ্বাদ কৰিব আপোনালোকে আৰু উদয়ো বহুত বেছি ছাপৰ্ট কৰিলে ইমান বেছি ব্যস্ততাৰ মাজতো সি গৈ মেলি লাগি কৰি ইফালে মায়ে বজাৰ চজাৰ কৰিলোঁ আমি গোটেইখিনিয়ে মিলি আৰু এয়া হৈছে খুৰীহঁত এনেদৰেই তেতিয়াহ'লে আজিৰ দিনটো গ'ল আৰু ইয়াৰ পাছতে আমি দুয়োটাই ভকতসকলক মানে ককাহঁতক সেৱা কৰিম তাৰো অকণমান দৃশ্য ৰাখিছোঁ আপোনালোকে চাব ককাহঁত খাই বৈ হোৱাৰ পাছত সকলো মানুহ খাই বৈ হোৱাৰ পাছত এইফালে কৰি আছোঁ আমি দুইজনে সেৱা যিসকল ককা নামত বহিছিলে তেওঁলোকক সাধ্য অনুসাৰে মনৰ পৰা অন্তৰ খুলি যিমান পাৰিছোঁ তেওঁলোকক কিবা এটা অৰিহণা দি আশীৰ্বাদ লৈছোঁ যাতে আগলৈ এনেদৰে খুৱাই বা খুৱাই থাকিবলৈ বুলি নহয় আচলতে এনেদৰে তেওঁলোকৰ চৰণত যাতে মই কিবা এটা দিব পাৰোঁ তাৰ বাবে যাতে তেওঁলোকে আশীৰ্বাদ দিয়ে আৰু মই কি মনত ভাবিছোঁ সেইখিনি যাতে পূৰ্ণ কৰে সেয়াই ভগৱানৰ ওচৰত প্ৰাৰ্থনা সকলো যাতে ঠিকে থাকে আৰু এইফালে মায়ে আৰু মোক আচলতে ভিডিঅ' মিয়ে কৰি দিছে মায়ো উঠাই আছিলে বাৰু তথাপিতো এয়া যিহেতু শেষ হৈছেগৈ সকলোকে এনেদৰে প্ৰত্যেককে সেৱা কৰি পেলাই হোৱাৰ পাছত কি হয়নো আপোনালোকে তেতিয়াহ'লে চাই থাকিব আৰু আজি যিহেতু এক ভাদ
আৰু ভকতসকলো যথেষ্ট আছিলে। তথাপিতো যিসকল দূৰণিৰ তেওঁলোক গলগৈ আৰু খাই বৈ হোৱাৰ পাছতে আৰু সেৱা কৰিবলৈ হয়তো কিছুমান সংখ্যক নাথাকিলে, আৰু যিসকল থাকিলে তেওঁলোকক এনেদৰে অকণমান সেৱা কৰা হৈছে। সেয়াই তেতিয়া সেৱা কৰি হোৱাৰ পাছতেই এনেদৰে এখেতসকলক দেখা পোৱা গ'ল। তেওঁলোকে আচলতে দূৰ দূৰণিৰ নতুনকৈ এপইণ্টমেণ্ট পোৱা আৰু বৰহোলাত ডিউটি পৰিছিলে বুলি জনাইছে, আৰু এনেদৰে শৰাই দিবলৈ আহিলে তেওঁ সকলো মিলি প্ৰায় 40-50 জনমান আহিছিলে। আৰু আচলতে এনেদৰে দেখি ভালো লাগিছিলে। আৰু ইয়াৰ পাছতে আমি যাম এতিয়া ঘৰ। এয়া আজি মানে নামঘৰ পৰা আহি গৈ কৰে কৰা হ'ল। আৰু কাইলৈৰ পৰা লাগি যাব লাগিব মাৰ দোকানত থুমাথুম ব্যস্ততা। সেইকাৰণে সেনেদৰে ৰাতিয়ে চেলিব্ৰেট কৰা হ'ল, যিহেতু কাইলৈ ভাদৰ 2 তাৰিখ আৰু জন্মাষ্টমী আছে, সেইবাবে 1 তাৰিখেই এনেদৰে চেলিব্ৰেট কৰা হ'ল। জন্মাষ্টমীত আমি মাছ মাংস নাখাওঁ আৰু সকলোৱে মিলি নামঘৰলৈ যাব লাগিব। সেয়াই তেতিয়াহ'লে আজিৰ ভিডিঅ'টো, আৰু ভিডিঅ'টো চাই যদি ভাল লাগিলে প্লিজ এটা লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব জনাবলৈ নাপাহৰিব। আৰু এয়া হৈছে আঠখিলীয়া নামঘৰৰ প্ৰসাদ।